নেৰিমৰ এগৰাকী ছাত্ৰৰ প্ৰবঞ্চনাৰ বলি হ'বলগীয়া হৈছে এই মহৰ্ষি এণ্টাৰপ্ৰাইজ নামৰ এই ব্যক্তিগত প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী। মই এটা আপোনাৰ একাউণ্টত পইচা পঠাই দিম, আপুনি মোক কেছ পইচা ওলাই দিব। পইচাটো পঠাইছে একদম উত্তৰাখণ্ডৰ পৰা। মই এটা কেছ পইচা নেক্সট দিনা ওলাই দিলোঁ। তাৰপিছত মোৰ মোবাইলত মেছেজ আহিলে যে চাইবাৰ চেলে হোল্ড কৰিছে মোৰ পইচাটো। এতিয়া মহানগৰীত প্ৰবঞ্চকৰ ৰূপত ওলাইছে ছাত্ৰ নেৰিমৰ এগৰাকী ছাত্ৰৰ প্ৰবঞ্চনাৰ বলি হ'বলগীয়া হৈছে এই মহৰ্ষি এণ্টাৰপ্ৰাইজ নামৰ এই বিত্তীয় ব্যক্তিগত প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী, যিহেতু এগৰাকী নেৰিমৰ ছাত্ৰ ইতিমধ্যে প্ৰবঞ্চনা কৰিছে এইগৰাকী স্বত্বাধিকাৰীক। তেখেতে কিছু বিত্তীয় প্ৰবঞ্চনা কৰাৰ অভিযোগ উঠিছে আৰু ইতিমধ্যে স্বত্বাধিকাৰীগৰাকী গুৱাহাটীৰ চাইবাৰ চেলত ইতিমধ্যে তেখেতে গোচৰ ৰুজু কৰিছে। আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ ইতিমধ্যে সমগ্ৰ ঘটনা অৱগত কৰা হৈছে। মহিলাগৰাকী উপস্থিত আছে, স্বত্বাধিকাৰীগৰাকী উপস্থিত আছে। মই পুনতে জানিব বিচাৰিম, আচলতে এগৰাকী কলেজীয়া ছাত্ৰই এখন উন্নত ব্যক্তিগত খণ্ডৰ এখন ব্যক্তিগত খণ্ডৰ এখন ইউনিভাৰ্চিটি বুলি ক'ব লাগিব নেৰিমৰ ছাত্ৰগৰাকী, তেওঁৰ নাম কি আছিলে, কি হৈছিলে ঘটনাটো? আছিফ আলী আছিল তাৰ নাম। কি হৈছিলে ঘটনাটো? ঘটনাটো মানে এনেকুৱা হৈছিল, মোৰ দোকানত সি কাষ্টমাৰ হিচাপে প্ৰায় আহি আছিলে। এনেকৈ মোক কৈছিলে যে মই নেৰিমৰ ছাত্ৰ হয়। তাৰপিছত মোক ক'লে যে আণ্টি, মোৰ এটা এডমিশ্যন দিব লাগে, এডমিশ্যনৰ ফিজ মোৰ মাইনৰ একাউণ্ট কাৰণে মোৰ একাউণ্টটো বন্ধ কৰি থৈছে, গতিকে মোক এটা হেল্প কৰক, মই এটা আপোনাৰ একাউণ্টত পইচা পঠাই দিম, আপুনি মোক কেছ পইচা ওলাই দিব। সেই হিচাপে মোক ক'লে, মই হ'ব দিয়া, মই আৰু ষ্টুডেণ্ট বুলি বা কাষ্টমাৰ বুলি চিনি পাওঁ, যিহেতু চিনি পাওঁ, মানে তাৰ ঘৰ দুৱাৰ চিনি নাপাওঁ, চিনি পাওঁ বুলি মই তাক হেল্প কৰিলোঁ। সি ক'লে আণ্টি মোক হেৰি স্কেনাৰটো আপুনি পঠাই দিব। মই তাক পঠাই দিলোঁ স্কেনাৰটো। পঠোৱাৰ পিছত সি পইচাটো পঠালে, পইচাটো পঠাইছে একদম উত্তৰাখণ্ডৰ পৰা। মই তেতিয়ালৈ গম নাপাওঁ যে ক'ৰ পৰা পইচা পঠাইছে, কি কথা কি বাৰ্তা। তাৰপিছত পঠাই দিলে, মই তাক কেছ পইচা নেক্সট দিনা ওলাই দিলোঁ। এইটো 10 তাৰিখৰ ঘটনা, পইচাটো পঠাইছে 9 তাৰিখে। অঁ, কথা পাতিছিল 9 তাৰিখে, 10 তাৰিখে মোৰ একাউণ্টত পইচা পঠালে, মই তাক 11 তাৰিখে ওলাই দিলোঁ। তাৰপিছত মোৰ মোবাইলত মেছেজ আহিলে যে চাইবাৰ চেলে হোল্ড কৰিছে মোৰ পইচাটো। সেই ল'ৰাজনক পইচা দিয়াৰ পিছতেতো হৈছে ন, 7,300 টকা এমাউণ্ট, সেই এমাউণ্টটোৰ বিপৰীতে হৈছে ন। ট্ৰেঞ্জেকশ্যন মানে কি, 7,300 টকা হোল্ড হ'ল, মই থানাতো এজাহাৰ দিলোঁ, জাননী দিলোঁ, প্ৰথম এজাহাৰ দিয়া নাই। তই কৈছে আমি এতিয়া ইয়াতে একো কৰিব নোৱাৰোঁ, এইটো হেৰি ক্ৰাইম ব্ৰাঞ্চৰ হেৰি হয়। যা হওক, মই আহিলোঁ, আকৌ মোৰ মানে এই 4 দিন আগত আকৌ মানে 7,300 টকা তাৰমানে আকৌ হোল্ড দেখুৱাইছে। কিন্তু মোৰ একাউণ্টত 7,300 টকা নাছিল, 5,000 টকা আছিল, সেইখিনি পইচা মোৰ হোল্ড হৈ গ'ল, সোমাই গ'ল মোৰ এইটো। অঁ, তাৰমানে হৈছে। যা হওক, তাৰপিছত মই গ'লোঁ বেংকত, বেংকতো ক'লে আমি একো কৰিব নোৱাৰোঁ। দিছপুৰ ব্ৰাঞ্চতো গ'লোঁ, পুলিচ ষ্টেচনত, তাতেও একো কৰিব নোৱাৰিলোঁ। তাৰপিছত ক্ৰাইম ব্ৰাঞ্চতো গ'লোঁ, তাতেও ক'লে আমি ইয়াতে একো কৰিব নোৱাৰোঁ, এইটো উত্তৰাখণ্ডৰ হয়, তাতেই কৰিব। যা হওক, মই আকৌ যোৱাকালি আকৌ মই দিছপুৰ ব্ৰাঞ্চত মই বোলো এই ল'ৰাটোৰ ওপৰত কেছ দিওঁ। কৈছে নাই, ইয়াতে ৰেজিষ্টাৰ নহ'ব কেছ। যা হওক, মই কমিশ্যনাৰ ছাৰক লগ ধৰিলোঁ, দিগন্ত বৰা ছাৰক লগ ধৰিলোঁ। লগ ধৰাৰ পিছত ছাৰে মোৰ এপ্লিকেশ্যনখন চালে, চাই পেলাই তাতে লিখি দিলে, কৈছে আপুনি ক্ৰাইম ব্ৰাঞ্চত দিয়ক, যোৱাৰ পিছত মই তাতে আপোনাক হেল্প কৰিব দিয়ক। মই গ'লোঁ, তেখেতসকলে এটা ৰেছপঞ্চ দিছে বাৰু। দিয়াৰ পিছত তেখেতসকলে, আমি একো কৰিব নোৱাৰোঁ, অকল মেইলহে দিব পাৰোঁ। ল'ৰাজনৰ নাম খুৰ্শিদ আলী নহয়, আছিফ আলী। আছিফ আলী, আছিফ আলীক বশিষ্ঠত এৰেষ্টো কৰা হৈছে। অঁ, এৰেষ্টো কৰা হৈছে, এইটো ইয়াতে আছে মোৰ তাত, ভিডিঅ' চিডিঅ' চব আছে, এনেকুৱা ফ্ৰড টাইপৰে। তেওঁ এনে আপোনাৰ লগত যিটো কৰিছে আৰু আন বহুতৰ লগত কৰিছে ভুক্তভোগীৰ লগত যোগাযোগ হোৱা নাই। আমাৰ মোৰ ঘৰত ছোৱালী এজনী ভাড়া থাকে, আমাৰ ঘৰত ভাড়া থাকে, তাই তেখেতৰ ছোৱালীজনীয়ে সিহঁতৰ লগত কণ্টেক্ট কৰিছে, তেখেতৰ লাগিলে নাম হেৰি চাই চব মেনশ্যন কৰিব দিছে। দোকানত কাষ্টমাৰ হৈ আহে, কাষ্টমাৰ হৈ আহে। সেইটো মই ডিটেইলছ ক'ব নোৱাৰিম, কিন্তু কিবা চি এছ পি এনেকুৱা টাইপৰ কিবা এনেকুৱা পইণ্টত তাৰমানে সিহঁতক পইচাৰে কিবা ফ্ৰড কৰিছে, আৰু সেইবাবে তেখেতক এৰেষ্টো কৰিছে। এতিয়া তেখেতক এৰি দিছে নেকি? এৰি দিছে, এৰি দিছে। ক্ৰাইম ব্ৰাঞ্চে লোৱা বুলি কৈছে, কৈছে আমি ইয়াতে একো কৰিব নোৱাৰোঁ, আমি নটিছ দি এৰি দিছোঁ।
মোক বৈশিষ্ট্য থানাত মই গৈছিলোঁ, তাৰপৰা মোক তেখেতৰ দেউতাকৰ আধাৰ কাৰ্ড আৰু এড্ৰেছটো কৈছে যে লেচু বাগানত থাকে ল'ৰাটো, আপুনি তাতে যাব পাৰে। আৰু ঘটনাটো ঘটাৰ পিছত এতিয়া সি আহিছে নে এইপিনে আপোনাৰ দেখিছে? নাই নাই, মোবাইলটো চুইচ অফ কৰিছে, মোবাইল চুইচ অফ কৰিছে। মই তাত মোক কিন্তু কৈছে সি কি কি হৈছে, মই ক'লোঁ তাক এনেকুৱা মোৰ হ'ল্ড হ'ল কি হ'ল, মই আপোনাক পইচাটো দি দিম বুলি কৈ তাৰপিছত মই কৈছোঁ মোক পইচাটো লাগে তুমি দিয়া, সি তাৰপিছত আৰু ৰেছপন্স নাই, ফোনটো লগা নাই, একো ৰেছপন্স নাই। হয়তো আপোনাৰ একাউণ্টত বহুত টকা থাকিলে এইখিনি হ'ল্ড হৈ গ'ল, নাজানো আৰু সেইটো, সেইটো নাজানো। এতিয়া ল'ৰাজন কি পলাইছে, তাৰমানে পলাইছে মানে কি, এতিয়াতো ধৰাততো পৰিলেই, মোকতো দেখা দিয়া নাই। তাৰপিছত এতিয়া যোৱা মই যোৱাকালি গম পালোঁ যে ধৰাত পৰিছে বৈশিষ্ট্যনাথ, মই তাতে গ'লোঁ, যোৱাৰ পিছত আজি গম পালোঁ যে তাক তাৰমানে নটিছত এৰি দিছে, সি বৰ্তমান ঘৰত আছে লেচু বাগানত, লেচু বাগানতে নিজৰ ঘৰ, নিজৰ ঘৰ। হেল্ল' কিয়া বল ৰহে তুমি, ওকিল সে বাত মানে কা বোলা কুছ আনতি আবি তক নাই, ওকিল জো বল রহা থা, কিয়া বল রহে থে, ওকিল জো বল রহা আবি মেরি বেটি সে বাত কিয়া না, आप अपनी बेटी से बात कर लो एक बार, उनसे पूछ लो। नहीं, तुम भी कल भी तो बोल रहे थे कि मेरा 5000 रुपए दे दो, उसके बाद मैं तो आपका केस उठा लूंगा, ऐसा ऐसा कुछ बोल रहे थे। हां तो आप भी तो फ्रॉड ही कर रहे हो, और क्या कर रहे हो उसके क्या फ्रॉड कर रही हूं मैं, लग रहा है आप ही फ्रॉड कर रहे हो। मैं क्या फ्रॉड कर रही हूं, पैसे भी नहीं दे रहे हो आप, मैं तो तुमसे कोई फ्रॉड नहीं किया ना, ऐसे फ्रॉड कर रहे हो मेरे साथ। तुमने कल बात किया थी, बात किया था ना, बोला था ना ये बात, कोई बात नहीं रहने दो आंटी, कोई बात नहीं, आप तुमने बोला ना अभी वकील से, मैंने सब रिकॉर्डिंग किया समझे, वकील बात करेगा, ये लो वकील से बात करो मेरे वकील से। ठीक है, बोलिए मतलब क्या करना पड़ेगा अभी, क्या करना क्या पड़ेगा, लीजिए बात कर लीजिए, क्या करना पड़ेगा इनसे पूछ लो। नहीं नहीं, आपने कल बोला था, हम इसलिए पूछ रहा है कि अभी करना क्या पड़ेगा। मैं तो आपको कह रहा हूँ नेगोशिएशन कर लो, नेगोशिएशन कितना करना है, कैसा नेगोशिएशन है, कितने का, कितने पैसे आपके पास गए, सारे दे दो मुझे, मेरे सारे बेहतर है, सारे के दे दूंगा, मेरे अकाउंट में 7300 रुपए जा रहे हैं ना, तो उतने ही तो गए हैं मेरे हाथ से, मैं तो उतने ही, आप कल इन्हें समझाया, कल इन्होंने माना नहीं, कल मैं आपको बता रहा था, आज वो मेरा मन है नहीं वो बताने का, मैं तो आपको ये कहूंगा जितने मैंने पैसे लिए सारे मुझे वापस कर दो। भाई साहब आपका डेजिग्नेशन क्या है, आप क्या करते हो? मैं तो स्टूडेंट हूँ। स्टूडेंट हो? हाँ। तो आप अभी पैसा जो मांग रहे हो वो आप किसके किस आधार पे मांग रहे हो? किस आधार पे, तो आपको नहीं पता आपके अकाउंट में? नहीं पता, मैं अभी तो हम लोग क्लाइंट से मिले हैं, तो उससे वो बोला कि आप पहले बात कर लीजिए। पैसे जा रखे हैं जी, इनका अकाउंट होल्ड हुआ है जी, ये स्कैम के चक्कर में ही है मुझे जहाँ तक लगता है ना, क्योंकि मैं बहुत दिनों से इनसे बात कर रहा हूँ, ये मेरा कुछ भी उदाहरण तो कर नहीं रहे। आप कहाँ से बोल रहे हैं? आप बोल कहाँ से बोल रहे हैं? देहरादून उत्तराखंड। आपका नाम क्या है, क्या आप क्या आप काम क्या करता है? अरे स्टूडेंट को बोल रहा था भैया, आप स्टूडेंट हो तो पैसा क्यों मांग रहे हैं? आप आसिफ अली को जानते हो? आसिफ अली को जानते हो? आसिफ आसिफ को जानते हो आप? ट्रांजैक्शन देखिए ना आप, इनकी मेरे पैसे गए हैं वहां पर, कहां से पैसा गया? लेकिन यहां से साइबर सेल में वो केस रजिस्टर हुआ है, तो ये भी विक्टिम है, तो आप आसिफ अली को जानते हो? ये विक्टिम देखिए, मुझे पता नहीं है विक्टिम है ये क्या है, हां मुझे नहीं पता, आसिफ अली को तुम जानते हो ना? मैं क्यों जानूंगा उसे, क्यों तुमने बोला था ना उस दिन, तुम्हारा रिकॉर्डिंग सब है मेरे पास समझे, जानूंगा आंटी, मेरे पास तुम्हारा रिकॉर्डिंग है ठीक है, सुना दो आप इन्हें कोई, हाँ ठीक है, सुना दो रिकॉर्डिंग तुम्हारा सब है मेरे पास, और तुम कल से बोल रहे हो मेरे साथ नेगोशिएट करो, नेगोशिएट करो, मेरा पैसा वापस कर दो, फिर मेरे से बात कर लेना एक बार, इन्हें सुना दो ठीक है, मैं सुना दूंगी ठीक है, मेरे पास सब है रिकॉर्डिंग सब किया हुआ है ठीक है, रखो। চেষ্টা কৰিছো আসিফ আলি এনেধৰণে একাংশ গেং মেম্বাৰক বহিৰাজ্যৰে হওক বা ৰাজ্যৰ বিভিন্ন প্ৰান্ততে হওক বা গুৱাহাটী মহানগৰীৰ প্ৰান্ততে হওক এনেধৰণৰ বহু সক্ৰিয় গেং মেম্বাৰৰ সহায়ত এনেধৰণে ভয় ভাবুকি প্ৰদান কৰা হয়। প্ৰথমে এগৰাকী আসিফ আলিয়ে ধন ইউ পি আইৰ জৰিয়তে তেখেতে ইউ পি আই পে'মেণ্টৰ জৰিয়তে নগদ ধন বিচাৰে, আৰু যেতিয়া কোনো এগৰাকী সুহৃদয় ব্যক্তিয়ে সেই ধন তেখেতক দিয়ে, নগদ ধন তেখেতক দিয়ে, তাৰপিছতে তেখেতে ইউ পি আইৰ জৰিয়তে সেই ধন তেখেতে ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে, আৰু পৰৱৰ্তী পৰ্যায়ত ইউ পি আইৰ জৰিয়তে তেখেতে সেইসমূহ ধন ঘূৰাই দিয়াৰ কিছু মেছেজ তেওঁলোকে ফৰৱাৰ্ড কৰে ভুক্তভোগীসকলৰ মোবাইল একাউণ্টলৈ, আৰু সেই সময়ত ভুক্তভোগীসকলে সেইসমূহ মেছেজ দেখি এক প্ৰকাৰ সেইসমূহ ধন
यूपीआई अकाउंट लाभ करार निश्चित तथ्य लाभ करे और तार पिछते ये जालखनर खेल आरम्भ है तार पिछते सही अकाउंट नगद धनर परिमाण कका यूपीआई जरिए ना एट माथो मेसेज आए जी मेसेजर जरिए तकते सही धन घूर दियार तथ्य प्रमाण अवगत करवर्ती पर्यात जैसे भुक्तभोगीगढ़ टका बैंक अकाउंट निजर घूर नपाय तार पिछत आसी पालिक विचार फुरबलिया है आसी पाली पलाय पलायन कर और तार पिछते आसी पालर आन सक्रिय गेंग मेम्बर एने मुहूर्त जी एक्सक्लूसिव फोन टेपिंग अपना ऊर लगे चेस्ा करूँ सुदूर उत्तराखंड बहि थका एगी आसिफ आलर एगी सतीर्थ बी कब लगे निजे कलेजिया छात्र परिचय दी सगी कलेजिया छात्र एक प्रकार एने धन दाबी कर मैं नजानो मूक मूर धन लगे कि धन सी भुक्तभोगीगढ़ आसलते घूर दिया ना जीटर अभियोग इतिम्य महिलागे महानगर सबार सेलर जोते क्राइम ब्रांचर गुवाहाटी आरक्षी आयुक्त दिगंत बरा ऊर लई से इतिम्य एजहार दाखिल कर दिसपुर आरक्षी थाना तो यार विरुद्ध एजहार दाखिल कर बशिष्ट आरक्षी थाना तो एने बहु अनुरूप घटना एगी कलेजिया प्रवंचक तथा यू पी आई केलेंकारीटर मास्टर माइंड आसिफ आलर विरुद्ध कईबाट गोचर रुजू हो इतिम्य जो निशा एगी आसिफ आलिक बशिष्ट आरक्षी ग्रेप्तार कर अति रहस्यजनक समग्र तदंत प्रक्रिया सम्पूर्ण हर आगते एगी आसिफ आलिक क्यों नोटिस पीरियड दी बशिष्ट आरक्षी किहर आसल तारणा तेखेतक बाहर ऊपर दिले आसिफ आलिये आन जी समूह विरुद्ध अभियोग अभियोगर तथ्य प्रमाण तक निश्चय नष्ट कर चेस्ा करी युवती आसे मैं तखेतर जानव विचार मातृ इतिम्य घटना संघटित एने धन लुट कर मुहूर्त फोन टेपिंग ऊनवाल तक स्पष्ट से निजे तखेते कलेजे छात्र बी कह आसिफक चीनी पाँ बी कह चौबीस घंटा पूर्वे चीनी पाँ बी कह चौबीस घंटा पीछे चीनी नपाँ बी कह कि आपलोक आवप्रक्रिया धन एने से कि पैसा तो अपना एकाउंट अहत मेसेज तो आए ठीक कि एकाउंट पैसा तो नुसुमाय डिजिटल एरेस्ट बी कह जी पूर्वते हुआ ना कि कब विचार कि घटना तो মানে তেখেতে এই কম্পিউটার দোকান আহি থাকে কিবা আধার কার্ড বানাবো পান কার্ড বানাবো এনেকে আহি থাকে লড়াজনে দোকানখানার নাম মহর্ষি এন্টারপ্রাইজ হয় তো তেখেতে মানে আহি থাকে দোকানখানত আধার কার্ড পান কার্ড এনেকে কিবা বানাবো থাকে আর তেখেতের লগত বহুত মানে ভাল একটা সম্পর্ক বনাই লৈছিলে নিজে তো তেখেতে নিজৰ ঘৰ লৈছিল কাম বুলি জনাইছে কিন্তু মানে তেখেতৰ অৰিজিনেল ঘৰ আমি কত তেনে গম নাপাওঁ কিন্তু ভাল কাৰণে আমি এনে ভালকে হাঁহি ফুটি এনে কথা পাতো কিন্তু তেখেতে যে ইমান মানে এনেকুৱা এটা কাম কৰিব হয় এনেকুৱা এটা অপৰাধ কৰিব পাৰিব আমি কেনেকৈ গম পোৱা নাছিলোঁ তেখেতে আধাৰ কাৰ্ডখন অকল মানে এড্ৰেছবোৰ মানে সলনি কৰে নহ'লে নাম্বাৰ কেইটামান সলনি কৰে কিন্তু ফটোখন একেই থাকে যিখন ফটোতে আধাৰ কাৰ্ডত লগা সেইখন ফটো একেই থাকে তো যোৱা কালি মানে মই বেংকৰ এটা ষ্টেটাছ পালোঁ যেনি বা আছিলে বাজনী মানে ষ্টেটাছ দিলে যে এনেকুৱা এনেকুৱা প্ৰবন মানে প্ৰবঞ্চনা কৰি তেখেতৰ পৰা ধন লুটিছে গুৱাহাটীৰে হয় বাজনীৰ নাম এজনী বাৰ নাম বিউটি আৰু এজনী বাৰ নামটো মই তেখেতৰ নামটো গম পোৱা নাই কি হয় এজনী ডাউনটাউনত আছে বেংকৰ চি এছ পি একাউণ্ট আৰু এজনী বাৰ বেলতলা এজিত আছে মানে যিটো লক্ষী মন্দিৰ হয় তাৰে গলিটো কাষতে তেখেতৰ চি এছ পি একাউণ্ট এটা আছে তাৰ পৰা তেনেকৈ মানে প্ৰবঞ্চনা কৰি কিনে তেখেতে ধনবোৰ লুটিছে মানে বেংকত পইচাটো কোনোবাই পঠাই দিয়ে তেখেতে কেছ হিচাপত মানে উলিয়াই মানে পছতো নগদ হিসাবত উলিয়াই লয় সি এস পি একাউন্টৰ নামতে এটো কৰিছে আপোনালোকৰ তো ব্যক্তিগত একাউন্ট তেওঁলোকৰ সি এস পি একাউন্ট হয় সি এস পি একাউন্টত মানে ৰখাতে এটো মানে এস বি আই বেংক হয় এস বি আই জিৰ' বেলেন্সৰ একাউন্ট হয় তাতে মোৰ বেংকৰ একাউন্ট আছে কিন্তু আমি ব্লক হৈ বুলি গম নাপাওঁ কিন্তু তেখেতক মানে কোনোবাই পইচাটো পঠাই দিয়ে তেখেতে যায় কয় যে মোক পইচাখিনি আপুনি কেছত উলিয়াই দিয়ক মই আপোনাক অনলাইন যোগে পঠাই দি আছো তো কোনোবাই মানে বাহিৰৰ মানুহে পঠাই দিয়ে তেখেতক পইচা পইচাটো একাউণ্টত সোমাই যায় কিন্তু যেতিয়া তেখেতে কেছ লৈ কিনে আহি যায় গুচি আহে তাৰপিছত মানে পইচাটো মানে নিজে নিজে দিদাক হৈ যায় নিজে নিজে একাউণ্টৰ নোহোৱা হৈ যায় আৰু বেংকটো বন্ধ কৰি দিয়ে তেনেকুৱা অলৰেডি মানে ডাউন টাউন যিটো চি এছ পি একাউণ্ট আছে তাতে হৈ গৈছে অলৰেডি কিন্তু যিটো মানে বেলদলাত আছে তাতে হ'ব নোৱাৰিলে এইটো মাষ্টাৰ মাইণ্ড আছিফেই চলাইছে গোটেই এটা গেং আছে উত্তৰাখণ্ডতো তেখেতৰ গেং মেম্বাৰ আছে গেং মেম্বাৰ আছে অকল তেখেতেই নাই কিন্তু জানিব পৰা মতে তেখেতৰ দেউতাকো এইটো কামত মানে চামিল আছে বুলি মানে জানিব পৰা মতে বাজনে কৈছে যে তেখেতৰ দেউতাকো মানে এইটো কামত মানে সহায় কৰিছে সহায় কৰিছে কলেজিয়া ফিজৰ নামত তেখেতে ধন দাবী কৰে হয় কলেজিয়া ফিজৰ নামত তেখেতে এই ধনবোৰ লৈছে মানুহৰ পৰা কয় যে মোক কলেজত ফিজ দিব লাগে মাচুল দিব লাগে এনেকৈ মানে 7,000 টকা কব পৰা 17,000 টকা বেছি এমাউণ্টৰো লৈছে কিমান গম পোৱা নাই কিন্তু যিজনী মানে এতিয়া হৈছে মহৰ্ষি এণ্টাৰপ্ৰাইজৰ মানুহগৰাকী তেখেতৰ পৰা 7,000 টকা 17,000 টকা এনেকুৱালৈকে মানে কথাখিনি কৈছে এনেধৰণে বহু ব্যক্তি লক্ষাধিক টকা লুটিছে হয় বহু ব্যক্তিৰ পৰা লৈছে বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বশিষ্ঠ আৰক্ষীয়ে মানে কেছটো লৈছে হাতত
গধূলি ৰাতি ইমানমানৰ সময়তে পৰহি নে কালি যোৱা কালি মুঠতে তেনেকৈ কৰিছিলে কিন্তু জানিব পৰা মতে তেখেতে এতিয়া ঘৰতে আছে তেখেতক মানে এৰি দিয়া হৈছে থানাৰ পৰা এৰি দিয়া হৈছে হয় তেখেতে এতিয়া ঘৰত থাকি জানিব পৰা মতে ঘৰত আছে বুলি কয় আৰু কি এটা সিপি দিগন্ত বৰাক আপোনালোকে জনাইছে কথাটো হয় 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 জনোৱা হৈছে তেখেতে সিপিয়ে কি কৈছে কি কৈছে মই গম ক'ব নোৱাৰিম মানে যোনজনী ভুক্তভোগী তেখেতে ক'ব পাৰিব কাৰণ তেখেতৰ লগত ভালকৈ কথা পাতিছে কাৰণ মইতো যোৱা নাই তো তেখেতক সুধিলে হ'লে আপুনি গম পাব কেছটো কেনে কি অলৰেডি তেওঁ দিছপুৰ থানাটো জনোৱা বুলি কৈছে নেৰিম কলেজত পঢ়া বুলি নিজকে মানে কৈছিলে আৰু 24-25 এনেকুৱা বয়সৰে হ'ব তেখেতে বেছি ডাঙৰো নহয় মানে তেখেতে মানে একেবাৰে চিম্পুলকৈ আহে মানে একদম মানে সাধাৰণ ব্যক্তি হিচাপত আহে গম নাপায় যে তেখেতে মানে ইমানখিনি ডাঙৰখিনি ক্ৰাইম কৰিব পাৰিব দেখাত মানে একেবাৰে নালাগে একদম সাধাৰণ হৈ আহে বন্ধ হৈ গৈছে চাইবাৰ ক্ৰাইমৰ পৰা বন্ধ কৰা বুলি জানিব পৰা গৈছে কিন্তু মানে কি পইচাটো মানে এতিয়া মানে দিদাক হৈ আছে যে 5000 মিনিমাম 5000 এনেকে দিদাক হোৱা বুলি মই শুনিব পাইছো পাৰ্ট পাৰ্টত পইচাটো কাটি আছে কিন্তু ওলাব নোৱাৰি পইচা এনেকুৱা হৈছে কিন্তু কাটি আছে পইচা এই সময় হ'ল গ্ৰাউণ্ড জিৰ' সত্য চাইবাৰ অপৰাধৰ এখন ভয়ানক জাল গুৱাহাটী মহানগৰীত সি পাইছে সেইটো বহু পুৰণি কথা কিন্তু চাইবাৰ অপৰাধীয়ে নিত্য নতুন কৌশলেৰে আচলতে কেনেধৰণে ৰাইজৰ ধন লুট কৰিছে অকল ব্যক্তিগত বেংক একাউণ্টে নহয় অকল UPI বেংক একাউণ্টে নহয় আনকি SBI দৰে শীৰ্ষতম দেশৰ এটা বেংকৰ CSP একাউণ্টসমূহতো এনেধৰণৰ বহু বিত্তীয় ফ্ৰড এই মুহূৰ্তত এনেধৰণে তেওঁলোকে সংগঠিত কৰাৰ যি ভয়াৱহ অভিযোগ উঠিছিলে সেই অভিযোগৰ এই মুহূৰ্তত প্ৰতিটো তথ্য প্ৰমাণ NB নিউজে আমি পোনপটীয়াকৈ প্ৰতিগৰাকী দৰ্শকৰ ওচৰলৈ লৈ যাব বাবে চেষ্টা কৰিছোঁ উত্তৰাখণ্ড বিহাৰ উত্তৰ প্ৰদেশ গুৱাহাটী মহানগৰীৰ একাংশ চাইবাৰ অপৰাধী কিন্তু এই মুহূৰ্তত এখন বৃহৎ গেং এটা বৃহৎ চক্ৰ এই মুহূৰ্তত গঢ় লৈ উঠিছে আৰু এই কলা চক্ৰটোৰ জৰিয়তে তেওঁলোকে এনেধৰণে একাংশ মহিলা যুৱতীক তথা একাংশ বিত্তীয় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীক এনেধৰণে তেওঁলোকে টাৰ্গেট কৰি লোৱাটো সুলভ টাৰ্গেট কৰি লোৱাটো পৰিলক্ষিত হৈছে ভিডিঅ' জাৰ্ণেলিষ্ট জিন্তুৰ সহযোগত ধৃতিৰাজ কলিতা NB নিউজ